আজি আমি আলোচনা কৰিম বিদ্যাৰ্থীসকলৰ পঢ়া শুনাত একাগ্ৰতা কেনেকৈ বঢ়াব পাৰি। আমাৰ ইয়াত বহুত ব্যক্তিৰ পৰা ইমেইল আহে আৰু তেওঁলোকে প্ৰায়ে কয় যে বিদ্যাৰ্থীসকলৰ ওপৰত ভিডিঅ' বনাব লাগে। আমি আপোনালোকৰ সমস্যাবোৰ বুজি পাওঁ, সেয়েহে আপোনালোকৰ সহায় হোৱাৰ বাবে আমি ভিডিঅ'বোৰ প্ৰস্তুত কৰোঁ। আমালৈ অহা ইমেইলবোৰৰ ভিতৰত অধিকাংশক পঢ়া শুনা কৰি থকা ল'ৰা ছোৱালীবোৰৰ সমস্যাক লৈ আহে। এই সমস্যাবোৰৰ সঠিক সমাধান কৰাৰ বাবে পাঁচটুৱা স্তৰৰ পৰা বিদ্যা অৰ্জনৰ ক্ষেত্ৰত যি যি নিয়ম দিয়া হৈছে সেইবোৰ আলোচনা কৰা হ'ব। কি কি উপায় পালন কৰিলে বিদ্যাৰ্থীসকলৰ পঢ়া শুনাত একাগ্ৰতা বাঢ়িব সেই বিষয়ে আলোচনা কৰোঁ আহক। বন্ধুসকল, যদি এতিয়ালৈ আপোনালোকে আমাৰ চেনেল আসামিজ এষ্ট্ৰলজি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব। লগতে ভিডিঅ'বোৰ চাই আপুনি যদি উপকৃত হয় তেনেহ'লে ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। প্ৰথম নিয়ম হ'ল পঢ়া শুনা কৰা ৰুমটো। যেতিয়া ল'ৰা ছোৱালীৰ পঢ়া শুনা কৰাৰ বাবে ৰুমটো দিব সেইটো ৰুম বেছি ডাঙৰ হ'ব নালাগে। এইটো কথাৰ ওপৰত অধিক গুৰুত্ব দিব কাৰণ ডাঙৰ ৰুমত পৰিলে শব্দবোৰ প্ৰতিধ্বনি হয় যাৰ ফলত ল'ৰা ছোৱালীৰ পঢ়া শুনাত একাগ্ৰতা ভংগ হয় আৰু পঢ়া শুনাত ধ্যান দিব নোৱাৰে। পঢ়া শুনা কৰা ৰুমত ডাঙৰ খিৰিকী নাৰাখিব, কিটচেন ৰুমৰ পৰা ৰিডিং ৰুমটো অলপ দূৰত ৰাখিব। পূব আৰু উত্তৰ দিশৰ ৰুমত পঢ়া শুনা কৰিব দিলে ল'ৰা ছোৱালীৰ একাগ্ৰতা বৃদ্ধি হয়। দক্ষিণ, অগ্নি নাইবা পশ্চিম দিশৰ ৰিডিং ৰুম থাকিব নালাগে। এইকেইটা দিশৰ ৰিডিং ৰুম থাকিলে ল'ৰা ছোৱালীৰ স্বাস্থ্যৰ ক্ষেত্ৰত বেয়া প্ৰভাৱ পৰে। দ্বিতীয় নিয়ম, ছবি ছিলেকশ্যন। ল'ৰা ছোৱালীৰ পঢ়া শুনা কৰা ৰুমত শ্ৰী গণেশ আৰু মা সৰস্বতীৰ ফটো ৰাখিব লাগে। লগতে এইটো চাব লাগে যে ল'ৰা ছোৱালীৰ কোনটো বিষয়ৰ ওপৰত ৰাপ আছে, তেনেকুৱা ধৰণৰ ফটো ৰুমত ৰাখিব পাৰে। তৃতীয় নিয়ম, পঢ়া শুনা কৰা ৰুমৰ ৱাল আৰু পৰ্দাৰ ৰং। পঢ়া শুনা কৰা ৰুমৰ ৱাল আৰু পৰ্দাৰ ৰঙৰ পচন্দৰ ওপৰত মাক দেউতাকে অধিক গুৰুত্ব দিব লাগে। ল'ৰা ছোৱালীৰ জন্মকুণ্ডলী চাইয়ে ৰং পচন্দ কৰিব লাগে কাৰণ এই ৰুমৰ ৰঙৰ বাবেও বিদ্যা অৰ্জনত বাধা আহে। চতুৰ্থ নিয়ম, পঢ়া শুনা কৰা ৰুমৰ টেবিলৰ দিশ। ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰা টেবিল সদায় উত্তৰ নাইবা পূবমুৱা হ'ব লাগে। পঢ়াৰ সময়ত বিদ্যাৰ্থীৰ মুখখন পূবফালে আৰু পিঠি পশ্চিম দিশত হ'লে বহুত ভাল হয়। ইয়াৰ ফলত বিদ্যা অৰ্জনত থকা বাধাবোৰ আঁতৰি যায় আৰু পঢ়া কথাবোৰ অধিক সময়লৈ মনত থাকে। পঞ্চম নিয়ম, ল'ৰা ছোৱালীৰ কম্পিউটাৰ টেবিল। ল'ৰা ছোৱালীৰ কম্পিউটাৰ টেবিল সদায় দক্ষিণ দিশ নাইবা অগ্নিকোণত ৰাখিব লাগে। কম্পিউটাৰত কাম শেষ হোৱাৰ পিছত সেইটো বন্ধ কৰি থ'ব লাগে। বন্ধ নকৰিলে তাৰ ফলত ল'ৰা ছোৱালীৰ ধ্যান ভংগ হয়। ষষ্ঠ নিয়ম, পঢ়া শুনা কৰা ৰুমৰ উত্তৰ দিশটো খোলা ৰাখিব। ল'ৰা ছোৱালীৰ পঢ়া শুনা কৰা ৰুমটো কেতিয়াও আনডিচিপ্লিন কৰি ৰাখিব নালাগে। বিশেষকৈ ৰুমৰ উত্তৰ দিশত একো ওজন থকা বস্তু নাৰাখিব, ইয়াৰ ফলত পঢ়া শুনাত মন নবহয়। বন্ধুসকল, আশা কৰোঁ আজিৰ এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোক নিশ্চয় উপকৃত হ'ব। এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিব। ধন্যবাদ।